প্ৰণয় বৰে ডাঙৰীয়াই মোক যোৱাকালি নিমন্ত্ৰণ দিছিলে বেলদলা ক্ৰিকেট কোচিংটো অপেনিং কৰি দিবলৈ, আৰু যিহেতু মই জাষ্ট এদিন হৈছে সভাপতি নিৰ্বাচিত হোৱা, আৰু মোৰ কাৰণে গৌৰৱ যে এক প্ৰথম দিনাই আজি এখন গুৱাহাটীৰ জেগাত বেলতলাত ক্ৰিকেট চেণ্টাৰ অপেনিং কৰিলোঁ। আৰু আশা কৰোঁ এইধৰণে সৰু সৰু জেগাৰ পৰা, যদিও গুৱাহাটী কিন্তু বেলতলাৰ একদম বনগাঁৱৰ ভিতৰৰ বুলিয়ে কয় জেগাত আজি এটা কোচিং চেণ্টাৰ আমি অপেনিং কৰিছোঁ। আশা কৰোঁ এইধৰণৰ সৰু চেণ্টাৰৰ পৰা যাতে ভৱিষ্যতে অসমৰ প্ৰতিনিধিত্বৰ পৰা খেলুৱৈ ওলায় আৰু এই খেলুৱৈসকলে যাতে ভৱিষ্যতে ভাৰতীয় দলত অনুভূত হ'ব পাৰে আৰু ভাল খেলিব পাৰে। আজি বিজয় হাজাৰে দেখা গৈ আছে অসমে ভাল খেলি আছে, আৰু মই ভাবোঁ আৰু 10-15 মিনিটৰ পাছতে অসমে কোৱাৰ্টাৰ ফাইনেল জিকিব। এনেকৈ আশা কৰোঁ যাতে ভৱিষ্যততেও এনেকৈ অসম টীমে ভাল খেলি থাকিব লাগে, কাৰণ সৰুতে আমি দেখা পাওঁ প্ৰায় বহুত ক্ৰিকেট খেলুৱৈ অসমত খেলিম বুলি আহে বা অসম টীমৰ খেলুৱৈ হ'বলৈ আহে, কিন্তু এটাই অনুৰোধ কৰোঁ যাতে প্ৰত্যেক খেলুৱৈ ইণ্ডিয়া টীমত খেলিম বুলি মাইণ্ডছেটটো আহিবলৈ যাতে তেখেতলোকে ভাল খেলিব পাৰে। আৰু বেলতলাৰ সকলো দুয়োকে মই ধন্যবাদ জনাওঁ যাতে এই কোচিং চেণ্টাৰটো ভৱিষ্যতলৈ আগবাঢ়ি যায় আৰু ভাল খেলুৱৈ প্ৰডিউচ কৰে। এতিয়ালৈকে মই অফিচিয়েলি চকীখন লোৱা নাই, 1 তাৰিখে বহিম, তাৰপাছত গম পাই এছিয়াৰ ৰুলছ ৰেগুলেশ্যন গাইডলাইনছত কি ধৰণে আছে, আমি এছিয়াৰ অধীনত এই ধৰণৰ চেণ্টাৰ আমি এডপ্ট কৰিব পাৰোঁ নোৱাৰোঁ। দেখা যায় কলেজৰ টাই আপ বহুতখিনি ক্ষেত্ৰত হৈছে, দুধনৈ কলেজ, তেজপুৰ ইউনিভাৰ্চিটি, অসম মেডিকেল ইউনিভাৰ্চিটিত আমি গ্ৰাউণ্ড বনাইছোঁ, কিন্তু ইণ্ডিভিজুৱেল চেণ্টাৰত আমি কি ধৰণে সহায় কৰিব পাৰোঁ এইটো মোৰটোত মোৰ কোৱাৰ অসুবিধা হ'ব, কাৰণ এতিয়ালৈকে মই অফিচিয়েলি চাৰ্জ লোৱা নাই বা কাগজপত্ৰ চোৱা নাই। নিশ্চয় যদি আমি এই ধৰণৰ দায়িত্ব থাকে আমি চেষ্টা কৰিম এই কোচিং চেণ্টাৰবিলাকক আমি প্ৰমোট কৰিবৰ কাৰণে আৰু আগুৱাই লৈ যাবৰ কাৰণে। বিশেষকৈ গুৱাহাটীতো আমি খুব হাইপ আছেই, আমি প্ৰায় খেল অনুষ্ঠিত কৰোঁ, বিশেষকৈ গুৱাহাটীৰ খেলুৱৈসকলৰ কাৰণে এটা পৰিৱেশ সৃষ্টি কৰিব আমি খেল এই অহা 12 জানুৱাৰীত আমি গুৱাহাটী অনুষ্ঠিত কৰিম ইণ্ডিয়া শ্ৰীলংকাৰ, তেনেকৈ ধৰণৰ টেষ্ট মেটচৰ কথাও আমি পাতি আছোঁ। আৰু আজিলৈকে অসমত টেষ্ট হোৱা নাই, ভাল ক্ৰিকেটাৰ বুলি ক'লে টেষ্ট মেটচৰ পৰা ওলায় য'ত বেটছমেনৰ পেচেঞ্চ, বলাৰৰ পেচেঞ্চ, 5 দিন কণ্টিনিউছ খেল খেলাৰ এটা ছিষ্টেম থাকে, তো সেই ধৰণৰ টেষ্ট মেটচো আমি গুৱাহাটীত কৰিবৰ কাৰণে আমি চেষ্টা কৰোঁ যাতে এইবিলাক পৰিৱেশ হ'লে অসম ক্ৰিকেট আগুৱাই যাব। 1 ডিচেম্বৰ তাৰিখে BCCIৰ অবজাৰ্ভাৰ আহিব, তেখেতলোকে চাই যাব, আৰু অসমত যিহেতু আগতেও খেল হৈছে তো খুব বিশেষ চাবলৈ নাথাকে, কিন্তু ষ্টিল তেখেতলোকে চাই যাব যোনটো প্ৰক্ৰিয়াত থাকে, আৰু যদি চব ঠিকে থাকে থাকে 12 জানুৱাৰী তাৰিখে এখন খেল হোৱাৰ সম্ভাৱনা আছে, এতিয়ালৈকে BCCIয়ে অফিচিয়েলি জনোৱা নাই, কিন্তু যদি চব ঠিকে থাকে হয় 12 জানুৱাৰীত আমি এখন খেল ইণ্ডিয়া শ্ৰীলংকা পাব পাৰোঁ। তাৰ পাছত আমি 1.5-2 মাহ অলপ বন্ধ ৰাখিম, কাৰণ আমি সকলোৱে গম পাওঁ লাইটবিলাক পুৰণা হৈ গৈছে, 8 বছৰ পুৰণা লাইট, যোৱাবাৰ অলপ লাইটৰ এটা অসুবিধা হৈছিলে, ট্ৰিপ পৰি গৈছিলে, কিন্তু ট্ৰিপ উঠাওঁতে 15 মিনিট লাগিছে গৰম হৈ জ্বলাৰ কাৰণে, আমি এবাৰ LED লাইট ব্যৱস্থা কৰিছোঁ, ষ্টেণ্ডাৰ্ড হৈ গ'ল, কিন্তু কোম্পানীটোক 2 মাহ সময় লাগে গোটেই লাইট চেঞ্জ কৰি নমাই লগাবৰ কাৰণে, তো সেইকাৰণে জানুৱাৰীৰ পাছত আমি 2 মাহ বন্ধ ৰাখিম ফৰ চেঞ্জ অফ লাইটছ, তাৰপাছত গোটেই ছিষ্টেম নতুন হৈ যাব। আৰু আমি আমাৰ মেইন টাৰ্গেট 2023 ৱৰ্ল্ড কাপ যিটো ভাৰতবৰ্ষত হ'ব, যদি আমি ৱৰ্ল্ড কাপৰ 1-2-3 মেটছ আমি গুৱাহাটীত অনুষ্ঠিত কৰিব তেতিয়া অসমৰ এটা বহুত ডাঙৰ পৰিৱেশ সৃষ্টি হ'ব, আৰু ৱৰ্ল্ড কাপ মেটছ অনুষ্ঠিত কৰিব তাৰ আমাৰ কাৰণে সৌভাগ্য হ'ব, অসমৰ কাৰণে সৌভাগ্য হ'ব। তো আমি টাৰ্গেট লৈছোঁ 23 ৱৰ্ল্ড কাপত কেনেকৈ আমি ইয়াত অনুষ্ঠিত কৰিব পাৰি। আকৌ কওঁ এদিন হৈছে, ময়ো সময় ল'ম, কিন্তু এছিয়াৰ ছিষ্টেমটো খুব মই ভাল দেখিছোঁ, এছিয়াৰ বাহিৰৰ খেলুৱৈ অনা বন্ধ কৰিছে। প্ৰথম বছৰ আমি 38-37 নম্বৰত আছিলোঁ, যিহেতু আমাৰ নিজৰ বেছি খেল নাছিলে, আমি হাৰিয়ানা, দিল্লী, পঞ্জাৱৰ খেলুৱৈ খেলাওঁ, কিন্তু লাহে লাহে 2 বছৰ পাছত যি আপোনাৰ চকুৰ আগত বিজয় হাজাৰ টীমটো আছে যে আমি আজি কোৱাৰ্টাৰ ফাইনেল জিকিম, এতিয়া তো সময় লাগে, কিন্তু আমি অসমৰ খেলুৱৈসকলৰ কাৰণে 23 গ্ৰাউণ্ড আমি এতিয়ালৈকে আধাৰিলা কৰা হ'ল, প্ৰায় 8 সম্পূৰ্ণ কৰা হ'ল, বাকী সকলো সম্পূৰ্ণ হ'ব। আৰু তাৰ লগতে আমি ডিষ্ট্ৰিক্ট এছ'চিয়েশ্যনবিলাকৰ আমি কোচিং ফেচিলিটিবিলাক ঠিক কৰিছোঁ, নেটছ ব্যৱস্থা ভাল কৰা হৈছে, আমি ইনড'ৰ ট্ৰেইনিং ফেচিলিটি আৰম্ভ কৰা হৈছে, ডিব্ৰুগড় আৰম্ভ হৈছে, শিলচৰ আৰম্ভ হ'ব এতিয়া, যেতিয়া আমি ডিব্ৰুগড় বুলি ক'লোঁ বাৰিষা জেগা উজনি অসমত, এনেকৈ ওপৰত টিংপাত নহ'লে তাত 8 মাহ প্ৰেক্টিছে নহয়, সেইবিলাক আমি গুৰুত্ব লৈছোঁ যাতে আমি ৰুফ দি আমি প্ৰেক্টিচ কৰাব পাৰোঁ। আগন্তুক সময়ত চেষ্টা কৰিম অসমৰ গুৱাহাটীৰ বাহিৰত জিলাবিলাকৰ ইনফ্ৰা ভালকৈ বনাই তাত মেইনটেইন কৰিবৰ কাৰণে। ৰাজস্থান ৰয়েলত কথা বতৰা হৈছে, মই যোৱাকালি ৰঞ্জিত বৰঠাকুৰ ডাঙৰ নিজে কথা পাতিছিলোঁ, তেখেতে সন্মতি প্ৰকাশ কৰিছে, আৰু বাকী IPLৰ যি প্ৰক্ৰিয়া আছে এইবাৰ বহুতে কয় যদি জয়পুৰ হয় জয়পুৰে হ'ব লাগে, কি যদি আউটছাইড হোম গ্ৰাউণ্ড এলাউ কৰে নিশ্চয় গুৱাহাটী ৰাজস্থান ৰয়েলৰ এটা হোম গ্ৰাউণ্ড থাকিব, আৰু ইয়াত এজ এ হোম গ্ৰাউণ্ড ৰাজস্থান ৰয়েল আমি খেল অনুষ্ঠিত হ'ব, এদিনীয়া মেটছে হ'ব এতিয়ালৈকে আমি, কিন্তু সেই আমাৰ 1 ডিচেম্বৰৰ পাছতে গোটেই কথাখিনি গম পাম।